এজন বিশেষ অসমৰ সংগীত জগতৰ ৰজা বুলি কোৱা আৰু একাংশ মানুহে তেওঁক ৰজা পাতি থোৱা এজন বিশেষ গায়ক তেওঁক বেলেগে শিল্পী কয় মই গায়ক বুলি কওঁ তেওঁ ৰাজীৱ শদিয়াক চিনি নাপায় দেখাও নাই চাগে ৰাজীৱ শদিয়াক কাৰণ ৰাজীৱ শদিয়া হৈছে টকু পাতৰ চালিৰ তলত পানী পৰা এজন গায়ক আৰু তেখেত হৈছে বিখ্যাত গায়ক তেখেতক ৰজা তেখেতক ডাঙৰ ডাঙৰ মানুহৰ আশীষ ধন্যত এখন মানুহ ৰাজীৱ শদিয়াই তেওঁ চিন নাপাব পাৰে ডেফিনেটলি কাৰণ ৰাজীৱ শদিয়া হৈছে একদম মাটিৰ শিল্পী জাতিৰ শিল্পী জনকণ্ঠ গণকণ্ঠ ৰাজীৱ শদিয়া হৈছে টকুপাতৰ চালিৰ তলত থকা সংখ্যাৰৰ চালিৰ তলত থকা এজন গায়ক ইমান ডাঙৰ গায়কে ইমান ডাঙৰ মানে ৰাজীৱ শদিয়া গায়ক নহয় দেই ৰাজীৱ শদিয়া হৈছে গণশিল্পী যেনেকৈ মঘাইুজা গণশিল্পী ৰাজীৱ শদিয়া গণশিল্পী আৰু জনতাৰ শিল্পী তেওঁ গণশিল্পী হোৱাগে নাই তেওঁ জনশিল্পী আৰু গণশিল্পী হ'বলৈ বহুত দিন আছে বহুত দিন আছে তেওঁ তেওঁ নিজকে গণশিল্পী বুলি ভাবে ত্ৰিছ হাজাৰ গান গোৱাৰ কাৰণে তেওঁ নিজকে ষ্টেজত বিহু ষ্টেজত গৈ পেলাই কয় মই চল্লিছ হাজাৰ গান গালোঁ ইমান দিনত তেওঁ মৰিলে কিমান মানুহ তেওঁৰ লগত যায় এইটো এটা প্ৰশ্নবোধক কিন্তু ৰাজীৱ শদিয়াই প্ৰমাণ কৰি দিলে যে ৰাজীৱ শদিয়া যেতিয়া ঢুকাইছে ৰাজীৱ শদিয়াৰ যেতিয়া চাঙিখন দাঙি লৈ গৈছে তেতিয়া পাঁচৰ পৰা দহ হাজাৰ মানুহ লগত গৈছে তেওঁৰ লগত কিমান মানুহ যায় নেজানো আৰু তেওঁক আমি জনাই থব বিচাৰিছো যে ভূপেন হাজৰিকা মৰাৰ পিছত আটাইতকৈ বেছি মানুহ যদি কাৰোবাৰ লগত গৈছে শেষ যাত্ৰাত সেইজন ৰাজীৱ শদিয়া তেওঁ মৰোতে ইমান মানুহ যায় নে নাযায় প্ৰশ্নবোধক তেওঁক তৈলমৰ্দন কৰি থকা তেওঁক অইলী কৰি থকা তেওঁক তেল মাৰি থকা পাম দি থকা যিসকল আছে সেইসকলৰ বাবে তেওঁ ভগৱান আমাৰ বাবে ভগৱান নহয় আমাৰ বাবে জাতীয়তাবাদী শিল্পী আমাৰ বাবে গণশিল্পী আমাৰ বাবে জাতিৰ শিল্পী আমাৰ বাবে নিষ্পেষিত জনতাৰ শিল্পীজনৰ নাম হৈছে ৰাজীৱ শদিয়া বা মহেন্দ্ৰ হাজৰিকা বা আৰু কিছুমান শিল্পী আছে দুই এজন শিল্পী এতিয়া আছে তেওঁ এটা কথা মই আচৰিত পালোঁ যে তেওঁ কৈছে মই ৰাজীৱ শদিয়া কিমান চিনি নাপাওঁ দেই এনেকৈ কৈ দিছে মদ খাই আছে তেওঁ চূড়ান্তভাৱে মদ খাই আছে আৰু ৰাজীৱ শদিয়া মৰাৰ আঢ়ৈ দিনৰ পিছত তেওঁ প্ৰতিক্ৰিয়া দিছে এজনেতো এতিয়ালৈকে দিয়াই নাই তেওঁ লণ্ডন আমেৰিকা কলিকতা কেলিফৰ্ণিয়া এইবিলাকত প্ৰগ্ৰেম কৰিলে সেইজনেতো আহৰিয়ে পোৱা নাই ক'বলৈ আৰু অসমৰ বহুত শিল্পী বুলি আমি যাক কওঁ মাইক্ৰফোন লৈ তেওঁলোকে এতিয়ালৈকে প্ৰতিক্ৰিয়াই দিয়া নাই গায়ক গায়িকা বুলি যাক কওঁ তেওঁলোকে প্ৰতিক্ৰিয়া দিয়ে কাৰণ তেওঁলোকে প্ৰতিক্ৰিয়া যদি দিয়ে বা তেওঁলোকে যদি কয় তেওঁলোকে ৰজাৰ ৰোষত পৰিব তেওঁলোকে ডাঙৰ ডাঙৰ দিছপুৰৰ ৰোষত পৰিব তেওঁলোকে নকয় কাৰণ তেওঁলোকে গোটেই বছৰটো চলি থাকিব লাগিব তেল টেঙা দি পেলাই তেল মালিচ কৰি পেলাই ৰাজীৱ শদিয়াই তেল মালিচ কৰা শিল্পী নাছিল ৰাজীৱ শজিয়াৰ গণশিল্পী আছিল জনতাৰ শিল্পী আছিল জাতিৰ শিল্পী আছিল আৰু মাটিৰ শিল্পী আছিল মই দুৰ্ভাগ্য মই এতিয়া ফেচবুকটো চাওঁতে দেখিলোঁ আমাৰ এই বিকাশে সুধিছে প্ৰাগ নিউজৰ বিকাশ সি সুধিছে মই নামটো কৈন দিওঁ সেই মানে গায়কজনৰ শিল্পী বুলি মই নকওঁ তেওঁ ৰাজীৱ শদিয়াক চিনি নাপায় বৰ ডাঙৰ কথা ৰাজীৱ শদীয়েক তেওঁ চিনি নাপায় ৰাজীৱ শদীয়েক তেওঁ চিনি নাপায়তো বহুত ডাঙৰ কথা ৰাজীৱ শদিয়া অমৰ আপুনি অমৰ হয়নে নহয় এইটো প্ৰশ্নবোধক আৰু আপুনি মৰোতে কিমান মানুহৰ লগত যায় সেইটো প্ৰশ্নবোধক কিয়নো ৰাজীৱ শদিয়া মৰোতে বিশ হাজাৰ মানৰ লগত গৈছে মই স্পষ্ট কথা কোৱা মানুহ ভয় নকৰোঁ তেল মৰা আৰু দিছপুৰৰ তৈলমৰ্দন কৰা আপোনাৰ দৰে গায়ক ৰাজীৱ শদিয়া নাছিল ৰাজীৱ শদিয়া এটা বেলেগ মানুহ আছিল ৰাজীৱ শদিয়া অসমৰ মানুহৰ হৃদয়ত সদায় অমৰ হৈ ৰব এই কথাটো আপোনাক জনাই থওঁ আপুনি অমৰ হৈ ৰয় নে নৰয় এইটো বেলেগ কথা ৰাজীৱ শদিয়া কিন্তু অমৰ হৈ ৰব ৰাজীৱ সন্ধিয়া সাধাৰণ মানুহৰ শিল্পী আছে ভাল লাগিলে আপোনাৰ কথাবিলাক শুনি আৰু মই থেংকছ দিছো আমাৰ প্ৰাগ নিউজৰ সাংবাদিকজনক যে তেওঁ তেওঁৰ অন্তৰৰ কথাবিলাক উলিয়াই আনিলে যে তেওঁ ৰাজীৱ শদিয়াক চিনি নাপায় এইটো খুব ভাল লাগি গল অসমৰ মানুহে দগাপালাত জুখিব কোন জনতাৰ শিল্পী কোন প্ৰফেচনেল শিল্পী কোন ৰজাঘৰৰ শিল্পী কোন প্ৰজাঘৰৰ শিল্পী কোন অকল পইচা চিনি পোৱা শিল্পী আৰু কোন জনতাৰ শিল্পী এইটো অসমৰ মানুহে দগাপালত জুখিব ঠিক আছে ৰাজীৱ শদিয়া কিন্তু সদায় অমৰ হৈ ৰ'ব অমৰ শিল্পী ৰাজীৱ শদিয়া হাঁহি উঠিছে আপোনাৰ বক্তব্য শুনি হাঁহি মানে বৈদ্য হাঁহি উঠিছে সাংঘাতিক হাঁহি উঠিছে আপোনাৰ কথা শুনি ভগৱানে আপোনাক ভালে ৰাখক দিয়ক ধন্যবাদ